এবিলাক নাপায়, কোনোবাই যদি বিনামূলীয়াকৈ চৰকাৰক দিয়ে সেইটো আলোচনা হ'ব পাৰে নেকি? চৰকাৰক কোনোবাই বিনামূলীয়া দান দিলে তাকতো ৰাইজে কৃতজ্ঞতাহে জনাব লাগে, তাত ইছ্যু কিহৰ হয়? বিনামূলীয়া দিলে ক'ৰবাত ইছ্যু হ'ব পাৰে নেকি? উত্তৰ চৰকাৰে কি দিব লাগে? কোনোবাই আমাক পিপি কিট দিছে, কৈছে এইটো মোৰ ডনেশ্যন, সেইটো সময়ত অসমৰ সকলো মানুহে ডনেশ্যন দিছিলে, আমি ডনেশ্যন নল'ম নেকি? এইটো ই পগলা হৈ গৈছে, মানুহবিলাক একো ইছ্যু নোপায়। এতিয়া দাতাকো যদি গালি দিয়ে, যিটো সময়ত মানুহে পিপি কিট দিছিলে হস্পিটেলত এটা পিপি কিট নাছিলে, কোনোবাই যদি এটা পিপি কিটো দিছে তাক আমি ভৰিত ধৰি সেৱা কৰিব বাকী, সেইটো সময়ত এক পইচা নোলোৱাকৈ দান দিছিলে, ভূপেন বৰা হওক, কংগ্ৰেছ হওক, কোনেওতো এটা প্লাজমাও দিয়া নাছিল সেইটো সময়ত, এবটল তেজো দিয়া নাছিল। এতিয়া বিনামূলীয়াকৈ কোনোবাই দান দিলেও তাতো বিতৰ্ক হ'ব পাৰে নেকি এইখন ৰাজ্যত? এইটো ইছ্যু কি হ'ব? এইটো যিমানে ইছ্যু হ'ব মানুহে ভাবিব বাপৰে এইখন অসমত দান দিয়াও মানুহ হ'ব, আছে দহটা ভোট বাঢ়িব আকৌ।